নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। APDCL, APSC প্ৰিলিমছ, স্বাস্থ্য বিভাগৰ কম্বাইণ্ড এক্সাম, এই সকলোবিলাকৰ ইতিমধ্যে পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে আৰু শেহতীয়াকৈ APSCৰ ফালৰ পৰা এখন অফিচিয়েল কেলেণ্ডাৰ প্ৰকাশ কৰিছে। ভিডিঅ'টোত আমি গোটেইখিনি তথ্য আলোচনা কৰিম। লগতে শেহতীয়াকৈ মুখ্যমন্ত্ৰী মহোদয়ে অসম পুলিচ আৰু ফৰেষ্টৰ ফালৰ পৰা 5000 বহুত কম দিনৰ ভিতৰত আহিব বুলি ঘোষণা কৰিছিলে, সেই বিষয়েও আপোনালোকক জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথম কথা, সকলোৰে নিশ্চয় এইটো প্ৰশ্ন হৈ আছে যে APDCLৰ বিশেষকৈ যথেষ্টখিনি ভেকেঞ্চি অহাৰ কথা আছিলে, সেই ভেকেঞ্চিখিনি কেতিয়া আহিব? তো এই যিটো জানুৱাৰী মাহৰ ভিতৰত APDCL বা ফৰেষ্টৰ ভেকেঞ্চিটো মুকলি কৰি দিব আৰু অনলাইন এপ্লাইও জানুৱাৰী মাহৰ ভিতৰতে আৰম্ভ হ'ব, সেই বিষয়ে গম পোৱা গৈছে। আৰু APDCLৰ যি 2000 পদ মুকলি কৰিব বুলি কৈছিলে 2022, আৰু এই পদবিলাকৰ কিছু অংশ APSCয়ে কণ্ডাক্ট কৰিব, আৰু APSCয়ে যিখিনি পদৰ এক্সাম কণ্ডাক্ট কৰিব সেই পদখিনিৰ এক্সামৰ এটা সম্ভাৱনীয় তাৰিখ ইতিমধ্যে ঘোষণা কৰিছে। বিশেষকৈ গ্ৰেড টু পোষ্টখিনিৰ এক্সামটো কণ্ডাক্ট কৰিব, যেনে প্ৰথম যিটো AM, JM তেনেকুৱা পোষ্ট আছে সেইবিলাকৰ, আৰু অফিচ কুম ফিল্ড এছিষ্টেণ্ট বা সহায়ক, এইবিলাক পদ সহায়ক তথা গ্ৰেড ফ'ৰৰো ভেকেঞ্চি আহিব পাৰে, পিয়ন আৰু চকীদাৰ, ইয়াতে অলৰেডি আমি সেই বিষয়ে পাইছিলোঁ, এইবিলাকৰ এক্সাম APDCLয়ে নিজে কণ্ডাক্ট কৰিব। তো শেহতীয়াকৈ আসাম পাব্লিক সার্ভিস কমিশন APSCয়ে এই ক্যালেন্ডারখন প্রকাশ করেছে। এনুয়াল ক্যালেন্ডার অফ এক্সামিনেশনস ফাইভা ভয়েস 2023। প্রথমতে ফরেস্ট রেঞ্জার, এনেকৈ জুনিয়র এডমিনিস্ট্রেটিভ এসিস্টেন্টর ভেকেন্সিও আহিব APSCর ফালৰ পৰা, যিটোৰ এক্সাম ফেব্রুয়ারি মাহত হব বুলি ইয়াতে উল্লেখ করেছে। আর মটর ভেহিকল ইন্সপেক্টর, এনেকৈ বিভিন্ন পোস্ট আছে, এনেকৈ মুঠ যদি চাও আমি 38টা প্রকারৰ পোষ্ট ইয়াতে উল্লেখ কৰিছে, আৰু তাৰে ভিতৰতে আছে APSCৰ প্ৰিলিমছ এক্সাম, যিটো কম্বাইণ্ড কম্পিটিটিভ প্ৰিলিমছ এক্সামিনেশ্যন 2022 26 মাৰ্চত অনুষ্ঠিত হ'ব। আৰু ঠিক তেনেকৈ ইয়াতে অন্যান্য যিখিনি APDCLৰ ভেকেঞ্চি আছে, এছিষ্টেণ্ট মেনেজাৰ এইচৰ, এছিষ্টেণ্ট মেনেজাৰ চিভিল, এছিষ্টেণ্ট মেনেজাৰ ইলেক্ট্ৰিকেল, জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল, জুনিয়ৰ মেনেজাৰ IT, এইখিনি পদৰ এক্সাম জুন জুলাই মাহৰ ভিতৰত অনুষ্ঠিত হ'ব বুলি APSCৰ এই যিখন অফিচিয়েল কেলেণ্ডাৰ এইখনত উল্লেখ কৰিছে। আৰু APSCৰ যিটো কম্বাইণ্ড কম্পিটিটিভ মেইন এক্সাম, সেইটো আগষ্ট আৰু ছেপ্টেম্বৰ মাহৰ ভিতৰত অনুষ্ঠিত হ'ব বুলি ইয়াতে উল্লেখ কৰিছে। আৰু ইতিমধ্যে APDCLৰ বিশেষকৈ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পদৰ বাবে দুখন PDF কিতাপ আমি প্ৰস্তুত কৰিছিলোঁ। assamgkpdf.com ৱেবছাইট ভিজিট কৰি আপোনালোকে এইখন কিনিব পাৰে। অসমীয়া মাধ্যমৰ এখন আছে আৰু ইংৰাজী মাধ্যমৰ এখন আছে। ইয়াতে পূৰ্বৰ এছিষ্টেণ্ট মেনেজাৰ, জুনিয়ৰ মেনেজাৰ, AAO সহায়ক তথা বিভিন্ন পদৰ, অসমৰ বিশেষকৈ এই পদবিলাকৰ হৈ যোৱা প্ৰিভিয়াছ পেপাৰো আপোনালোকে লাভ কৰিব। লগতে যিখিনি চিলেবাছ অনুসৰি প্ৰশ্ন উত্তৰ, ইংলিছ গ্ৰামাৰ, আসাম জিকে, এইবিলাকো লাভ কৰিব। অসমীয়া মাধ্যমৰ যিখন PDF কিতাপ, এইখনত প্ৰায় 10,000 প্ৰশ্ন উত্তৰ আপোনালোকে লাভ কৰিব। আৰু আপোনালোকে গম পায় বৰ্তমান অসম পুলিচত প্ৰায় 1400-1500 পদৰ অনলাইন আবেদন হৈ আছে। যিখিনি পদৰ কিছুমান পদৰ বাবে সকলোৱে এপ্লাই কৰিব নোৱাৰে বাৰু, বিশেষকৈ হায়েষ্ট কোৱালিফিকেশ্যন থাকিলে যি গ্ৰেড ফ'ৰ পোষ্ট, সেইকেইটা পোষ্টৰ বাবে এপ্লাই কৰিব নোৱাৰে। কিন্তু এক্সাইজ কনষ্টেবল পোষ্টৰ বাবে মাথো মেট্ৰিক পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, যেন আৰু এছিষ্টেণ্ট জেইলৰ পদকেইটাৰ বাবে মাথো গ্ৰেজুৱেশ্যন হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। তো তেনেকুৱা পদখিনিৰ এপ্লাইৰ ইতিমধ্যে প্ৰক্ৰিয়া আমি ভিডিঅ' বনাই দেখুৱাই দিছোঁ, যদি আপোনালোকে চোৱা নাই চাই ল'ব। আৰু এক্সাইজ কনষ্টেবল প্লাছ এছিষ্টেণ্ট জেইলৰ এইখিনি পদৰ বাবে সাধাৰণ কেণ্ডিডেটখিনিয়ে, যিখিনিৰ NCC নাই বা এক্সট্ৰা কোনো অভিজ্ঞতা নাই, তেনেকুৱা কেণ্ডিডেটখিনিয়ে এপ্লাই কৰি ল'ব। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে এই কথা উল্লেখ কৰিছে যে মে' মাহৰ 10 তাৰিখৰ আগত, 2023 চনৰ মে' মাহৰ 10 তাৰিখৰ আগত 1,00,000 নিযুক্তি সম্পন্ন কৰিবলৈকে চৰকাৰখনে চেষ্টা কৰি আছে। আৰু তাৰ লগে লগে অসম পুলিচ আৰু ফৰেষ্টৰ প্ৰায় 5,000 যি ভেকেঞ্চি আছে, সেই ভেকেঞ্চি উলিয়াই তাৰ ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়া সম্পন্ন কৰিবৰ কাৰণে চেষ্টা কৰিছে। তো এইখিনি সময়ত আপোনালোকৰ প্ৰিপেৰেশ্যন আগবঢ়াই লৈ যাওক, ফিজিকেলি হওক বা ষ্টাডি কৰি হওক সকলোখিনি, কাৰণ 2 এদিনৰ ভিতৰতে আমি এই ভেকেঞ্চিবিলাক দেখিবলৈকে পাম। আৰু যিটো স্বাস্থ্য বিভাগৰ পৰীক্ষা, সেইটোৰ বিষয়েও ইতিমধ্যে স্বাস্থ্য বিভাগৰ মন্ত্ৰী মহোদয়ে কৈছে যে 22 জানুৱাৰীত
স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰৰ এক্সাম অনুষ্ঠিত হ'ব আৰু দুই এদিনৰ ভিতৰতে বিহুৰ আগে আগে আজি বা কালিৰ ভিতৰতে আমি ইয়াৰ এডমিট কাৰ্ডৰ লিংক দেখিবলৈকে পাম। তো আপোনালোকে আপ টু ডেট হৈ থাকিবৰ কাৰণে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব। সঠিক তথ্য অহাৰ লগে লগে আপোনালোকক জনাই দিম। আৰু লগতে এইটো কথাও জনাওঁ যে 12 ফেব্ৰুৱাৰী 2023 গ্ৰেড 3 নন টেকনিকেল পদখিনিৰ এক্সাম হ'ব বুলি আমি গম পাইছোঁ আৰু ইতিমধ্যে এখন নোটিছো আপোনালোকক দেখুৱাইছিলোঁ। যদি নোটিছখন চাব বিচাৰে চাই লওক, তো এইখন চাওক। তো ইয়াতে উল্লেখ আছে DHS আসাম, DHS FW আসাম, ডাইরেক্টর অফ আয়ুষ আর DME আসাম গোটেখিনির কথা উল্লেখ আছে। আর গ্রেড 4 পদর এক্সাম তো অনুষ্ঠিত হব 22 জানুয়ারি 2023 আর গ্রেড 3 নন টেকনিক্যালর পরীক্ষা তো অনুষ্ঠিত হব 12 ফেব্রুয়ারি 2023 তারিখ। তো এই সম্ভাবনীয় তারিখ আর ইতিমধ্যে 22 জানুয়ারি 2023 খাটাং হওয়া বলে মন্ত্রী মহোদয় উল্লেখ করেছে। তো 12 ফেব্রুয়ারিত মেবি এই এক্সামটো অনুষ্ঠিত হোৱাটো খাটাঙেই হৈছে। তো আপোনালোকে সেই ডেটটো খাটাং বুলি ধৰি পঢ়া আৰম্ভ কৰক। আৰু ইতিমধ্যে স্বাস্থ্য বিভাগৰ গ্ৰেড 3 গ্ৰেড 4 পদৰ পৰীক্ষাৰ বাবে এখন আপ টু ডেট PDF কিতাপ প্ৰস্তুত কৰা হৈছে, যিখনৰ দাম 125 টকা। ইয়াতে 10,000ৰ ওপৰত আপোনালোকে প্ৰশ্ন উত্তৰ লাভ কৰিব। লেটেষ্ট কাৰেণ্ট এফেয়াৰকে আদি কৰি স্বাস্থ্য বিভাগৰ 2022 হৈ যোৱা বা 2018 হোৱা তেনেকুৱা ধৰণৰ প্ৰশ্নকাকতো আপোনালোকে লাভ কৰিব, যিবিলাকৰ পৰা আপোনালোকে স্বাস্থ্য বিভাগৰ এক্সামত কেনেকুৱা প্ৰশ্ন আহে এটা ভাল আইডিয়া কৰিব পাৰিব। কি কি টপিক পাব সকলো ডেছক্ৰিপশ্যনত উল্লেখ আছে। assamgkpdf.com ভিজিট কৰি অথবা এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা এই PDF কিতাপখন কিনি ল'ব পাৰে। ধন্যবাদ।